नमस्कार, मैं ऋतुराज। टाइमेटर दर्शक সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা সুকাবহ খবৰ। বাংগালুৰুত এবাৰ জীৱন্তে অগ্নিদগ্ধ হল অসমৰ এটা পৰিয়াল, আৰু থিতাতে প্ৰাণ হেৰুৱাবলগীয়া হল তিনিজনকৈ একে পৰিয়ালৰ সদস্যই। এই সুকাবহ খবৰ জনাইছো টাইমেটৰ দৰ্শকসকলক। বাংগালুৰুত জীৱন্তে অগ্নিদগ্ধ হল অসমৰ এটা পৰিয়াল, আৰু অসমৰ পৰিয়ালটো চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে অগ্নিদগ্ধ হবলগীয়া হল। অগ্নিকাণ্ডত প্ৰাণ হেৰুৱালে একেটা পৰিয়ালৰ তিনিজনকৈ সদস্যই। নিহত হল বিন্দা মালা, সম্ৰাট মালা আৰু লক্ষ্মী মালা নামৰ সদস্যগৰাকীৰ মৃত্যু হল। চিলিণ্ডাৰ বিস্ফোৰণ হৈ অগ্নিদগ্ধ হৈ পৰিছিল পাঁচজনীয়া পৰিয়ালটো। পৰিয়ালটোৰ আন দুজন সদস্যৰ অৱস্থা অতিকৈ সংকটজনক। মনু মালা আৰু 12 বছৰীয়া কন্যা নিশা মালা এতিয়া চিকিৎসাধীন হৈ আছে। সংকটজনক অৱস্থাত চিকিৎসকৰ তত্বাৱধানত ৰখা হৈছে। কৰিমগঞ্জৰ ৰাতাবাৰীৰ কেকৰাগুল চাহ বাগিচাত ঘৰ পৰিয়ালটোৰ। পৰিয়ালটো কৰ্মসূত্ৰে আছিল বাংগালুৰুত। দুৰ্ভগীয়া পৰিয়ালটোক এতিয়া চৰকাৰী সাহায্য প্ৰদানৰ অনুৰোধ জনাইছে চাহ বাগিচাৰ ৰাইজে। চাহ বাগিচাৰ ৰাইজে মুখ্যমন্ত্ৰীক সহায়ৰ অনুৰোধ জনাইছে। বাংগালুৰুত এটা বেচৰকাৰী সংস্থাত কৰ্মৰত হৈ আছিল মনু মালা নামৰ ব্যক্তিজন, আৰু মনু মালা নামৰ ব্যক্তিগৰাকীৰ পাঁচজনীয়া পৰিয়ালটোও আছিল বাংগালুৰুত। আৰু তাৰ পাছতে এটা চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ ঘটনা সংঘটিত হ'ল, যাৰ ফলশ্ৰুতিত একে পৰিয়ালৰ তিনিজনকৈ লোকে থিতাতে প্ৰাণ হৰিবলগীয়া এক পৰিস্থিতিৰ উদ্ভৱ হ'ল। অগ্নিকাণ্ডত প্ৰাণ হেৰুৱালে একেটা পৰিয়ালৰ তিনিজন সদস্যই। প্ৰাণ হেৰুওৱা লোককেইজনৰ নাম হ'ল বিন্দা মালা, সম্ৰাট মালা আৰু লক্ষ্মী মালা। চিলিণ্ডাৰ বিস্ফোৰণ হৈ অগ্নিদগ্ধ হৈছিল পৰিয়ালটোৰ 65টি সদস্য। পৰিয়ালটোৰ আন দুজনৰ অৱস্থা অতি সংকটজনক। সংকটজনক অৱস্থাত ইতিমধ্যে পৰিয়ালটোৰ মুৰব্বী মনুমালা আৰু 12 বছৰীয়া কন্যা নিশামালাক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। ইতিমধ্যে চিকিৎসালয়ৰ বিচনাত মৃত্যুৰে যুঁজিছে নিশামালা আৰু মনুমালাই। কৰিমগঞ্জৰ ৰাতাবাৰীৰ কেকৰাগুল চাহ বাগিচাত ঘৰ পৰিয়ালটোৰ। পৰিয়ালৰ মুৰব্বী মনুমালা কৰ্মসূত্ৰে থাকে বাংগালুৰুত। বাংগালুৰুৰ এটা বেচৰকাৰী সংস্থাত কৰ্মৰত হৈ আছে মনুমালা, আৰু তেওঁৰ এই পাঁচজনীয়া পৰিয়ালটোক তেওঁ ৰাখিছিল বাংগালুৰুতে। কিন্তু নিয়তিৰ কি নিষ্ঠুৰ পৰিহাস, অৱশেষত এটা চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত মনুমালাৰ পৰিয়ালটো তছনছ হৈ পৰিল, আৰু পৰিয়ালৰ মুৰব্বী মনুমালা আৰু এগৰাকী 12 বছৰীয়া কন্যা এতিয়া হস্পিটেলৰ বিচনাত ছটফটাইছে। হস্পিটেলৰ বিচনাত ছটফটাই থকা মনুমালা আৰু 12 বছৰীয়া কন্যাৰ লগত থাকিবলৈ এতিয়া কোনো এজন নাই বাংগালুৰুত। হাতত টকাও নাই তেওঁলোকৰ, যাৰ বাবে এতিয়া কেকৰাগুল চাহ বাগিচাৰ ৰাইজে মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান কৰিছে। মুখ্যমন্ত্ৰী মহোদয়ে যদিহে সহানুভূতিৰ দৃষ্টিৰে এই পৰিয়ালটোৰ কাষত এই সংকটৰ সময়ছোৱাত থিয় হয়, তেনেহ'লে মনুমালাৰ পৰিয়ালটোৰ লোকসকলে শান্তি পাব। তেনে এক কাতৰ আহ্বান কৰিছে এতিয়া কেকৰাগুল চাহ বাগিচাৰ ৰাইজে। মনুমালা আৰু 12 বছৰীয়া কন্যা নিশামালা এতিয়া চিকিৎসাধীন হৈ আছে ভিক্টোৰিয়া চিকিৎসালয়ত। বেংগালুৰুৰ ভিক্টোৰিয়া চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে দুয়োকে, আৰু মৃত্যুৰ সৈতে যুঁজ দি চিকিৎসালয়ৰ বিচনাত ছটফটাই আছে দুগৰাকী সদস্যই। এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল বাংগালুৰুত। অসমৰ এটা পৰিয়াল তছনছ হৈ পৰা পৰিলক্ষিত হ'ল। চিলিণ্ডাৰ বিস্ফোৰণৰ বাবে এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হ'ল, যি ঘটনাই আপোনাৰ হৃদয়ো বিদাৰি যাব। এই মুহূৰ্তত টাইমেটৰ বাওঁফালৰ স্ক্ৰীণত আমি কেইখনমান স্থিৰ চিত্ৰ দেখুৱাই আছো। ইয়াত আছে বিন্দা মালা, সম্ৰাট মালা আৰু লক্ষ্মী মালা। এয়া হৈছে সম্ৰাট মালা আৰু এয়া হৈছে লক্ষ্মী মালা। পৰিয়ালৰ মুৰব্বী মনুমালাৰ এয়া মাতৃ আৰু এয়া পত্নী আৰু পুত্ৰ। তিনিওকে চিলিণ্ডাৰ বিস্ফোৰণত মনুমালাই হেৰুৱাবলগীয়া হ'ল। কৰিমগঞ্জৰ ৰাতাবাৰীৰ কেকৰাগুল চাহ বাগিচাত ঘৰ পৰিয়ালটোৰ। মনুমালাই এটা বেচৰকাৰী সংস্থাত কাম কৰে বাংগালুৰুত, যাৰ ফলশ্ৰুতিতেই নিজৰ পৰিয়ালটোক নিজৰ লগতেই বাংগালুৰুলৈ লৈ গৈছিল মনুমালাই। কিন্তু সেই যোৱাই শেষ যোৱা হ'ল মনুমালাৰ পৰিয়ালটোৰ, কিয়নো মনুমালাৰ পৰিয়ালটোৰ তিনিজন সদস্য চিলিণ্ডাৰ বিস্ফোৰণত থিতাতে নিহত হ'বলগীয়া হ'ল।
আৰু মনুমালাৰ সৈতে নিজৰ বাৰ বছৰীয়া কন্যা নিশামালা এতিয়া চিকিৎসালয়ৰ বিচনাত ছটফটাই থাকিবলগীয়া হৈছে। এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ কেকৰাগুল চাহ বাগিচাৰ ৰাইজে পোনপটীয়াকৈ কাটৰ আহ্বান জনাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই সংকটকালত মনুমালাৰ পৰিয়ালটোৰ কাষত থিয় হওক, দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত যদিহে থিয় হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেনেহ'লে মনুমালা আৰু বাৰ বছৰীয়া কন্যা নিশামালা সুশৰীৰে উভতি আহিব কেকৰাগুল চাহ বাগিচালৈ।